নমস্কাৰ ভাইটি বন্ধুসকল তোমালোকক বেটাৰমাইণ্ড ইউটিউব চেনেললৈ স্বাগতম জনালোঁ আমি লাষ্ট ক্লাছত দশম শ্ৰেণীৰ ত্ৰিগোণমিতিৰ বেসিক আইডিয়াৰ বিষয়ে আমি পঢ়িলোঁ ঠিক আছে আজি সেই বেসিক আইডিয়াৰ ওপৰত 8.1 তোমাৰ যেটো অনুশীলনী আছে ন সেই অনুশীলনীৰ কিছুমান কোৱেশ্চন আমি লৈ আহিম ঠিক আছে গতিকে তোমালোকে ভিডিওটো চাই থাকা তাৰ আৰু আমি এই ভিডিওটো অলপ কিছু সময় পিছত আমি আৰম্ভ কৰি আছো ओके তোমালোকৰ কাৰণে কোৱেশ্চন নম্বৰ 2 টো মই লৈ আহিছো চাবা কি দিয়া আছে কোৱেশ্চন নম্বৰ 2 এটা ফিগাৰ দিয়া আছে যে ইন ফিগাৰ ফাইন্ড 10p minus cot r 10p minus cot r okay figure to ki dia asile saba eta tomak ki dia ase right angle triangle dia ase okay right angle triangle dia ase p q r eta amar ki hoy ko ohomiyat সমকোণী ত্ৰিভুজ jot সমকোণ tomak dia ase q and right angle at ki bi ase q that means this is 90 degree okay and we have 12 centimeter pq length dia ase and pr length dia ase mak kiman 13 centimeter then ami ki ulebo lage je 10p minus cot r or value to ki hobo okay saba eto amar ki hoy pqr amar ki hoy triangle right angle triangle hoy ইয়াতে আমাক কি কৈছিলে পাইথাগোৰাছে এটা সূত্ৰ দিছিলে যে চাবা পাইথাগোৰাছ সূত্ৰটো আমি কিয় এপ্লাই কৰিব লগা হল চাবা মন দিবা আমি ইয়াতে মই তোমালোক এটা ধুনিয়াকৈ মই লিখিছো চাবা 10p কথাটো পিছত চাই আছো 10p means কি হ'ব কোৱা 10p means কি 10 means কি আছিল পাৰপেন্ডিকুলাৰ বাই কি আছিল কোৱা বেস পাৰপেন্ডিকুলাৰ বাই বেস in this case a triangle to amar ki korim saba with respect to kunto angle dia ase ko with respect to ma ki angle dia ase p that means tomara last class mo bujai disilo jodi ei p angle to jodi ami ki koribo lage base par respect thoribolo respect to jodi ami question to koribo loga hoy tar always opposite side to ami ki dhorisilo opposite side to ami ki dhorim ko always ami ki dhorim ko perpendicular amar ei side to amar ki hoy jabo ko perpendicular অসমীয়াত কি বুলি কোৱা হয় উন্নতি ঠিক আছে তো এইটো পারপেন্ডিকুলার ইয়াৰ অপোজিট টু কি হ'ব 90 ডিগ্ৰী অপোজিট টু কি হয় কোৱা হাইপোটেনিউস আৰু এটো যদি পারপেন্ডিকুলার হয় এটো যদি হাইপোটেনিউস হয় দ্যাট মিন্স PQ অটোমেটিক্যালি আমাৰ কি হৈ যাব কোৱা PQ অটোমেটিক্যালি আমাৰ কি হৈ যাব ভূমি বা কি বুলি কোৱা হয় কোৱা বেস ওকে ক্লিয়াৰ হৈ গ'ল এখিনি পৰা তো দ্যাট মিন্স আমি p value to যেটো আমাৰ পারপেন্ডিকুলার ভ্যালু আছিল সেই পারপেন্ডিকুলার ভ্যালু তো আমাৰ কি হ'ব কোৱা ইয়াতে আমাৰ কি আহিব কোৱা qr ইয়াতে আমাৰ কি আহিব কোৱা qr আৰু যেটো বেস আছিল বেসৰ ভ্যালু তো আমাৰ কি হ'ব কোৱা pq বুজি পাইছা 10p ভ্যালু আমি কেনেকৈ ওলাম বুজি পাইছা ওকে ঠিক তেনেদৰে আমি যদি কটাৰৰ ভ্যালু আমি চেক কৰিব লগা হয় এই ট্ৰায়াঙ্গলটোত কটাৰৰ ভ্যালুটো তো চাবা মই ইয়াতে তোমালোকক দেখাই আছো ট্ৰায়াঙ্গলটো কেনেকৈ আমি ড্ৰ কৰিম ড্ৰটো কৰি দিয়াই আছে কেনেকৈ উলিয়াম চাবা p q and r আমাক কিমান দিয়া আছিল তো 12 দিয়া আছিল 13 দিয়া আছিল এনি তো আমাক কি দিয়া আছে qr দিয়া আছে ওকে চাবা cot r that means কাৰ ৰেসপেক্টত কৰিম আমি কোৱা আৰৰ ওপৰত তো আৰৰ ওপৰত যদি কৰো আৰৰ অপোজিট সাইড টু কি হ'ব আৰৰ অপোজিট সাইড টু কি হ'ব পারপেন্ডিকুলার দ্যাট মিন্স পারপেন্ডিকুলার আমাৰ কি হৈ যাব কোৱা এটো হৈ যাব ওকে 90 ডিগ্ৰী অপোজিট টু কি হ'ব কৰ্ণ হাইপোটেনিউস ওকে এন্ড কিউআর তো আমাৰ অটোমেটিক্যালি কি হৈ যাব কোৱা বেস হৈ যাব যদি তোমালোকে এই বস্তুটো বুজি পাইছা ন যদি তোমালোকে এই বস্তুটো উলিয়াব পাৰিছা তোমালোকক ত্ৰিগোণমিতিৰ এইবোৰ কোৱেশ্চন কোনো ৰখাব নোৱাৰে মই গ্যাৰান্টি দি কৈছো কোনো ৰখাব নোৱাৰে তুমি এই বস্তুটো যদি ফাইন কৰিব পাৰিছা তোমালোকৰ কোনো ৰখাব নোৱাৰে চাবা ভালকে বুজি লোৱা এই চেপ্টাৰটো কোৱেশ্চনবোৰ এটোৰ ওপৰতে বেস কৰি কৰা আছে ভালকে বুজি লবা বেস হৈ গল দ্যাট মিন্স আমি যদি cot r উলিয়াব লাগে cot to কাৰ ইনভার্স
cot to car inverse মই last classত কৈছিলো cot to car inverse tan or inverse that means tan to যদি আমাৰ perpendicular বা base হয় cot to আমাৰ কি হ'ব কোৱা base by perpendicular ভূমি by উন্নতি ভূমি by আমাৰ কি হৈ যাব কোৱা base by perpendicular ভূমি by উন্নতি এখিনি ক্লিয়াৰ হৈছে ওকে চাবা ইয়াতে আমাৰ base কি আছে ইয়াতে আমাৰ base কি আছে base আমাৰ কি হ'ব কোৱা qr আৰু উন্নতি আমাৰ কি আছে কোৱা perpendicular আমাৰ কি আছে কোৱা pq এখিনি বুজি পাইছা qr and pq চাবা এটা কথা মন কৰিবা এটা যেতিয়া আমি tan p ৰ ভ্যালু উলিয়াব গৈছিলো qr by pq যেতিয়া আমি cot ৰ ভ্যালু উলিয়াব গৈছো qr by কি হৈছে কোৱা pq বাট আমি কাৰ ভ্যালু নাজানো কোৱা qr ৰ ভ্যালুটো আমি নাজানো তো qr ৰ ভ্যালুটো আমি কেনেকৈ উলিয়াম কি ফৰ্মুলা আছিল পাইথাগোৰাছ ফৰ্মুলা তো qr ৰ ভ্যালুটো আমি কেনেকৈ উলিয়াম মই তোমালোক দেখাই আছো চাবা এটোৰ পৰা মই দেখাই আছো মই এতি মুছি লৈছো কেনে উলিয়াম qr ৰ ভ্যালুটো যে কি আছিল কোৱা pr স্কয়াৰ that means কি hypotenuse square is equal to কি আছিল কোৱা pq square plus কি হ'ব কোৱা qr square বৰ্গ ঠিক আছে আমি বৰ্গ লইলাম ওকে তো pr তো আমাক কিমান দি আছিল কোৱা 13 স্কয়াৰ হয় pq ভ্যালু তো আমাক কিমান দি আছিল pq ভ্যালু তো আমাক কিমান দি আছিল কোৱা 12 স্কয়াৰ হয় and qr ভ্যালু তো আমাক দিয়া আছিল আমি উলিয়াব লাগে qr ভ্যালুটো আমি কি কৰিব লাগে উলিয়াব লাগে ঠিক আছে এতিয়া চাবা qr ভ্যালুটো আমি কেনেকৈ উলিয়াম এটো তোমালোক অলপ নোট কৰি লবা ৰে মই অলপ ৰখি দিছো নোট কৰি থাকিবা চাবা ইয়াৰ পৰা এটা কেনেকৈ ফাইন্ড কৰিম ইয়াৰ পৰা কি হ'ব চাবা 30 স্কয়াৰ মিন্স কিমান হয় 169 12 স্কয়াৰ মিন্স কিমান হয় কোৱা 144 প্লাস আমাৰ qr স্কয়াৰ কি হ'ব কোৱা আমি উলিয়াব লাগে qr ভ্যালুটো হয় তো ইয়াৰ পৰা আমি এনেকৈ লিখিব পাৰিম নে qr square is equal to 169 ইফালে যদি আমি লৈ হতা কিমান হ'ব কোৱা 144 is equal to 9 minus 4 5 6 minus 2 কিমান হ'ব 25 that means qr is equal to root over 25 is equal to আমাৰ কিমান হৈ যাব কোৱা 5 সেন্টিমিটার তো qr ৰ ভ্যালুটো আমাৰ কিমান হৈ গল কোৱা 5 কিমান হৈ গল কোৱা সেন্টিমিটার ক্লিয়াৰ হৈছে এখিনিলে ওকে তো এতিয়া চাবা আমাক কি উলাব দিছিল চাবা tan p minus কি আছিল cot r cot কি আছিল কোৱা r ওকে তো tan p ৰ ভ্যালুটো আমাৰ কি আছিল tan p ৰ ভ্যালুটো আমাৰ কি আছিল কোৱা qr by কি আছিল কোৱা pq minus cot r ৰ ভ্যালুটো আমাৰ কি হ'ব কোৱা অলৰেডি উলাইছো qr by কি হৈ যাব কোৱা সৰি কি হ'ব pq ওকে ও ইয়াতে তো অটোমেটিক্যালি আমাৰ 0 হৈ আছে ইয়াতে আমাৰ কি হৈছে অটোমেটিক্যালি 0 হৈ আছে তথাপিতো তোমালা শিকিলা কেনেকৈ ভ্যালুটো উলিয়াব লাগে শিকিললা ঠিক আছে তথাপিতো আমি ভ্যালুটো পুট কৰি দিছো চাবা cot r ভ্যালু কি হ'ব কোৱা qr minus pq qr ৰ ভ্যালুটো আমাৰ কিমান আছিল কোৱা 5 by pq ৰ ভ্যালুটো আমাৰ কিমান আছিল 12 এফালে কিমান হ'ব কোৱা again 5 by 12 is equal to আমাৰ কি হৈ যাব কোৱা 0 হৈ যাব is equal to আমাৰ কিমান হ'ব 0 হৈ যাব ঠিক আছে তো এই কোৱেশ্চনটো তোমালোকে নোট কৰি লবা বা কৰি স্ক্ৰিনশ্বট এটা লৈ ললেও হৈ যাব ঠিক আছে ওকে আৰু লৈ ললা ওকে চাবা এতিয়া নেক্সট কোৱেশ্চনটো লৈ আমি আগবাঢ়ো নেক্সট কোৱেশ্চনটো দিয়া আছে এটো বহুত ইম্পৰ্টেন্ট কোৱেশ্চন হয় ৰেশিও বেস কোৱেশ্চন মানে কিয় অনুপাতত আমাক দিয়া থাকিব আমি তাক ভ্যালুটো আমি উলিয়াব লাগে ঠিক আছে চাবা নেক্সট কোৱেশ্চনটো চাবা Question number 3. Okay. Question number 3. কি দিয়া আছে if sin a is equal to 3/4 calculate cos a কাৰ ভ্যালু উলাব দিছে cos a and tan a calculate কি কৈছে কোৱা cos a and tan a চাবা এবোৰ কোৱেশ্চন কৰিলে আমি ট্ৰায়াঙ্গলটো আমি কি আমি যোনটো সমকোণী ত্ৰিভুজ আছে সমকোণী ত্ৰিভুজটো আমি কি কৰি ল'ব লাগিব আঁকি ল'ব লাগিব চাবা কেনেকৈ আমি আঁকি ল'ম মন দিবা এটা আমি কি কৰিলো সমকোণী ত্ৰিভুজ আমি কি কৰি ললো ড্ৰ কৰি ললো ওকে সাপোজ মই দিলো এটো a এটো দিলো b এটো দিলো c দিলো a b and c
sin a sin a মানে আমি কি জানো কোৱা sin a is equal to আমাৰ কি আছিলে পারপেন্ডিকুলার বাই কি আছিলে কোৱা হাইপোটেনিউস উন্নতি বাই কর্ণ is equal to কি হ'ব কোৱা আমাৰ দ্যাট মিন্স আমাক কিমান দি আছে কোৱা 3/4 হয় তো পারপেন্ডিকুলার ভ্যালু আমাৰ কিমান হ'ব 3 হাইপোটেনিউসৰ ভ্যালু আমাৰ কিমান হ'ব 4 কিছুমানে ইয়াতে 3k 4k ধৰিও কৰে তেনেকাও কৰিব পাৰিবা আৰু এনেকা ডাইৰেক্ট কৰিব পাৰিবা ঠিক আছে ৰেশিও হিচাপে ধৰি লয় এটা কম লৈ লয় ওকে এটো যদি আমাৰ উইথ ৰেসপেক্ট টু দিস এংগল সাইনে যদি আমাক দিয়া আছে তো ইয়াত অটোমেটিক্যালি যেটো অপোজিট সাইড হ'ব অপোজিট সাইডটো আমাৰ কি হৈ যাব পারপেন্ডিকুলার হৈ যাব আৰু 90 ডিগ্ৰী অটোমেটিক্যালি যেটো অপোজিট সাইড আছে সেইটো আমাৰ কি হৈ যাব হাইপোটেনিউস হৈ যাব আৰু যেটো থাকি গ'ল সেইটো আমাৰ কি হৈ যাব বেস হৈ যাব দ্যাট মিন্স ইয়াতে পারপেন্ডিকুলার ভ্যালু আমাক কিমান দিয়া আছে কোৱা 3 হাইপোটেনিউসৰ ভ্যালু আমাক কিমান দিয়া আছে 4 দে আমি কি ফাইন কৰিব লাগিব কোৱা বেসৰ ভ্যালুটো আমি ফাইন কৰি লব লাগিব কিয় বেসৰ ভ্যালু ফাইন কৰিব লাগিব কোৱা এটা কি 10 দিয়া আছে 10 আমি কেনেকৈ উলাম পারপেন্ডিকুলার বাই কি হয় কোৱা বেস হয় ওকে তো এই ভ্যালুটো আমি কেনেকৈ ফাইন কৰিম এগেইন আমি কি কাক মাতিম পাইথাদাক ওকে কি মাতিম চাবা কি হ'ব hypotenuse square is equal to perpendicular square plus কি হ'ব কোৱা base square তো hypotenuse square means কিমান হ'ব কোৱা 4 square perpendicular square means কি হ'ব কোৱা 3 square আমাক কাক লাগে ইয়াক লাগে base লাগে হয় তো base square is equal to কি হ'ব কোৱা আমাৰ 4 square minus 3 square তেতিয়া কিমান হ'ব 16 minus কি হ'ব কোৱা 16 minus কি হ'ব 9 হ'ব তো 16 minus 9 হলে তো এনসারটো কিমান আহিব 6 আৰু ইফালে কিমান হ'ব 7 হয় তো বেসৰ ভ্যালু আমাৰ ইয়াৰ পৰা কিমান আহিলে কোৱা √7 বেসৰ ভ্যালু আমাৰ কিমান আহিলে কোৱা √7 ঠিক আছে হয় √7 পাই গ'লে আমাৰ কাৰ ভ্যালু পাই গ'লে আমি কোৱা বেসৰ ভ্যালু এখানে আমি চেক কৰি লও এবাৰ 4 স্কয়াৰ কিমান হ'ব 16 হ'ব minus 3 স্কয়াৰ কিমান হ'ব 9 হ'ব তো ইফালে কিমান আহিলে 6 ইফালে কিমান 9 7 হৈ গ'ল তো বেসৰ ভ্যালু আমাৰ কিমান হৈ গ'ল √7 এখিলে ক্লিয়াৰ হৈছে ক্লিয়াৰ ওকে কাৰ ভ্যালু লাগে কসৰ ভ্যালু লাগে cos a স্যার কি আছিল cos a means কি আছিলে base by hypotenuse that means base value কিমান আছিল কোৱা √7 by hypotenuse value কিমান হয় কোৱা 4 ওকে tan a এর ভ্যালু আমাৰ কি হ'ব কোৱা perpendicular by base তো perpendicular by base হলে perpendicular value আমাৰ কিমান হয় কোৱা 3 আৰু base value আমাৰ কিমান হ'ব কোৱা √7 ঠিক আছে বুজি পাইছা এখিলে বুজি পাইছা 3 by √7 and cos a value আমি কি পালো কোৱা √7/4 ওকে ক্লিয়াৰ হৈছে এখিলে স্ক্ৰিনশ্বট এটা লৈ লোৱা বুজি পাইছা ওকে নেক্সট কোৱেশ্চন তুলে আমি যাও এইটো কোৱেশ্চন রেশিও বেস কোয়েশ্চনে হয় কিন্তু কোয়েশ্চনটোত অলপমান টুইষ্ট দি দিছে বেলেগও নাই অলপমান টুইষ্ট কনসেপচুয়ালি অলপমান বদলাই দিছে চাবা কেনে বদলাই দিছে কোয়েশ্চন নাম্বার 4 ওকে চাবা 4ত কি দিছে যে given আসামিজ মিডিয়ামৰ খিনি কাৰণে সব পাই যাবা দেই মই কোয়েশ্চনৰ স্ক্ৰিনশ্বট এটা কাষত তলত দি দিম ওকে given 15 cot a is equal to আমাক কিমান দি আছে কোৱা 8 15 cot a is equal to আমাক কি দিছে 8 find sin a and আমাক কি ওলাব দিছে sec a sin a আৰু কি দিছে কোৱা sec এর ভ্যালুটো আমাক ফাইন্ড কৰিব দিছে ওকে এগেইন চাবা এটো কি দিলে একো দিয়া নাই রেশিও দিয়া আছে চাবা কেনেকে cot a is equal to কি হয় 8/15 লিখিব পাৰিম 15 তো কিফালে কি আছিল মাল্টিপ্লাই হৈছিল মাল্টিপ্লাই হৈ থাকোতে এটো কিমান হ'ব কোৱা 8 কি হৈ যাব কোৱা 15 হৈ যাব হয় আৰু স্যার আমি জানো যে cot to কাৰ ইনভার্স tan ইনভার্স আছিল tan যদি ইনভার্স হয় that means এটো কি হৈ যাব কোৱা base by perpendicular is equal to 8/15 যেতিয়া এই ৰেশিওটো পাই গলা অটোমেটিক্যালি তুমি কি ড্ৰ কৰিব আমাৰ আহিব লাগিব মাথাত যে আমি কি ড্ৰ কৰিব লাগিব ট্ৰায়াঙ্গলটো কি ড্ৰ কৰিব লাগিব ট্ৰায়াঙ্গলটো
কাৰ ৰেসপেক্টত দিয়া আছে এংগল এ এটা এ বহাই দিয়া এটো এংগলৰ ৰেসপেক্টত অটোমেটিকলি ডাইৰেক্ট তুমি এটো কি হৈ যাব পারপেন্ডিকুলার এটো যদি আমাৰ 90 ডিগ্ৰী হয় এটো আমাৰ কি হৈ যাব হাইপোটেনাস এটো কি হৈ যাব বেস হৈ যাব এটো আমি কি দিলো এ বি সি আমি রাইট এংগল ট্রায়াঙ্গল এট বি কি হ'ব ক 90 ডিগ্ৰী বি ইজ ইকুয়াল 90 ডিগ্ৰী দিয়া আছে ওকে তো এতিয়া কট এ কাৰ ভ্যালু বেসৰ ভ্যালু কিমান বেসৰ ভ্যালু কিমান 8 পারপেন্ডিকুলার ভ্যালু কিমান দিয়া আছে 15 আমি কি ফাইন্ড কৰিব লাগিব হাইপোটেনাসৰ ভ্যালু আমি কি ফাইন্ড কৰিব লাগিব ক হাইপোটেনাসৰ ভ্যালু তো হাইপোটেনাসৰ ভ্যালু আমি কেনে ফাইন্ড কৰিম এগেইন আমি কাক মাতিম পাইথাগোৰাছ থিওৰাম কি আছিল 15 স্কয়ার দ্যাট মিন্স কি পারপেন্ডিকুলার স্কয়ার প্লাস কি হ'ব ক 8 স্কয়ার 15 স্কয়ার মিন্স কিমান হ'ব ক 2 কিমান 5 36 শিকাম এন্ড 8 স্কয়ার মিন্স কিমান হ'ব ক 64 ওকে ডাঙৰ কৰি লিখিছো 2 5 প্লাস কিমান হৈ যাব ক 64 হয় তো এতিয়া 5 plus 4 কিমান হ'ব ক 9 6 plus 2 কিমান হ'ব 8 and 289 to কাৰ স্কয়াৰ ৰুট 289 to কাৰ হ'ব চাবা h স্কয়াৰ not h স্কয়াৰ h is equal to root over 289 is equal to কাৰ হয় ক 17 হয় কাৰ হয় ক 17 স্কয়াৰ is equal to 289 তোমালোকে এই বৰ্গ আৰু বৰ্গমূল বস্তুটো অলপমান ভালকে জানি লবা স্কয়াৰ এণ্ড স্কয়াৰ ৰুট অলপমান এব সৰুতে পাইছিলা অলপমান সৰুতে যেনেকৈ তোমালোক সৰু কালত পঢ়ি আহিছিলা ন ইয়াতে তোমালোক বহুত বস্তু দৰকাৰ হয় কাৰণ আমাৰ সৰুতে পঢ়োৱা হয় ঠিক আছে তো ইয়াৰ পৰা আমি হাইপোটেনাসৰ ভ্যালু আমি কেম পাই গলো কোৱা কেম পালো 17 বাকি কেনে কি কৰি দিব লাগিব নেকি কি নিজে কবা কোৱা sin a কি আছিল স্যার পারপেন্ডিকুলার বাই হাইপোটেনাস স্যার পারপেন্ডিকুলার ভ্যালু আমি দিয়া আছিলে কিমান দিয়া আছিলে কোৱা 15 এন্ড হাইপোটেনাস স্যার আমি উলাই ললো নহয় কিমান পালো স্যার 17 কিমান ইজি sec a ও স্যার sec to কাৰ ইনভার্স sec to কাৰ আছিলে cosৰ আছিলে cos মানে কি আছিলে বেস বাই হাইপোটেনাস ইনভার্স হলে কি হ'ব হাইপোটেনাস বাই কি হৈ যাব কোৱা বেস বাই হাইপোটেনাস বাই কি হৈ যাব কোৱা বেস হৈ যাব তো হাইপোটেনাসৰ ভ্যালু আমাৰ কিমান আছিলে কোৱা 17 বেসৰ ভ্যালু আমি কিমান পাইছো কোৱা 8 দ্যাট মিন্স ফার্স্ট সাইনৰ ভ্যালুটো আমি কিমান পালো কোৱা 15 বাই 17 এন্ড সেকেন্ড ভ্যালুটো আমি কিমান পালো কোৱা 17 ডিভাইডেড বাই 8 ক্লিয়ার হৈছে যদি কিবা কিবি এই কোৱেশ্চনটো যদি কিবা অলপ হলেও ডাউট থাকে তুমি কমেন্টত তোমালোকে যিখিনি কমেন্টত থাকে কমেন্টখিনি আমি সব পঢ়িম সবৰ কাৰণে আমি কমেন্ট পঢ়িম কমেন্টত আমি ডাউটখিনি তোমালোকে লিখি দিবা বা আকৌ তোমালোক ক্লিয়াৰ কৰি দিব কাৰণে মই ট্ৰাই কৰিম ক্লিয়াৰ হৈছে এইখিনিলে ওকে তো এই ভিডিওটো ইয়াতে সমাপ্ত কৰো নেক্সট তোমালোকৰ যেটো ভিডিও হ'ব হয়তো ইয়াৰে কোৱেশ্চন লম নহয়তো কিছুমান আমি ট্ৰিগোনোমেট্ৰিৰ আগত যিখিনি বস্তু আছে সেই বস্তুখিনি কৰিব কাৰণে বা তোমালোক অলপ ইলাবৰেটলি বুজাই দিব কাৰণে মই ট্ৰাই কৰিম ঠিক আছে হয় যদি তোমালোকে আমাৰ এই ভিডিওখিনি যদি ভাল পাই আছা লাইক কৰি দিবা এটা আমাৰ কাৰণে আমাৰ নিজৰ এটা উৎসাহ এটা বাঢ়ে শেয়াৰ কৰি দিবা এণ্ড পাৰিলে লগৰ বন্ধুসকলক শেয়াৰ কৰি দিবা আৰু কি কৰিবা চেনেলটো আমাৰ সাবস্ক্ৰাইব কৰি দিবা তেতিয়া তোমালোকে ভিডিওবোৰ পাবা আৰু এটা বস্তু বজাই দিবা কোনটো এই যে ওপৰত যে থাকে হেতু বজাই দিবা তেতিয়া তোমালোকে লগে যেতিয়া ভিডিওবোৰ আহি যায় ন তেতিয়া তোমালোকে লগে ভিডিওবোৰ পাই যাবা হৈছে ক্লিয়াৰ ওকে নেক্সট ভিডিওটো তোমালোকক এই ট্ৰিগোনোমেট্ৰিৰে আমি বঢ়িয়া সিৰিজ এটা বনাই যাম তোমালোকক বঢ়িয়া সিৰিজ এটা বনাই যাম সেই সিৰিজটো তোমালোকে নেক্সট পাৰ্টটো পাবা ওকে বাই আজিলে ইয়াতে এৰিছো